সাঁওতাল সকলক নিজা মাতৃভাষা সান্থালী হুৰ হপন বুলি সম্বোধন কৰা হয়। সুনীতি কুমাৰ চট্টোপাধ্যায়ৰ মতে সাঁওতাল শব্দটো সংস্কৃত সামন্তৰাল শব্দৰ পৰা উৎপত্তি হৈছে। অসমত চাহ শিল্প আৰম্ভ হোৱাৰ বহু আগৰে পৰাই বৰ্তমান অসমত বাস কৰা সাঁওতালসকল কামৰূপত বসবাস কৰিছিল বুলি ডক্টৰ বাণীকান্ত কাকতিদেৱৰ দ্য মাডাৰ গডেজেছ কামাখ্যা আৰু প্ৰতাপ চন্দ্ৰ চৌধুৰীয়ে সম্পাদন কৰা দ্য হিষ্ট্ৰী অৱ চিভিলাইজেশ্যন অৱ দি পিপল অৱ আছাম নামৰ পুথিখনত পোৱা যায়। সাঁওতালসকলৰ সামাজিক জীৱন প্ৰক্ৰিয়া অতি সুকীয়া। তেওঁলোকে গাঁও পাতি বাস কৰে। গাঁৱৰ জনসাধাৰণক প্ৰণালীবদ্ধভাৱে শাসন কৰিবলৈ গাঁৱৰ ৰাইজৰ পৰা 5 জন মানুহ বাছনি কৰি শাসন কৰাৰ দায়িত্ব অৰ্পণ কৰা হয়। সেই 5 জনক মোৰে হুৰ কোৱা হয়। মোৰে হুৰৰ প্ৰধানজনক গাঁওবুঢ়া বা মাজহী বুলি কোৱা হয়। গাঁৱত কিবা বিশৃংখলতা হ'লে গাঁৱৰ মাজহীৰ ওচৰত অভিযোগ দাখিল কৰা হয়। সেই অভিযোগৰ ভিত্তিত মাজহীজনে 5 জনৰ 1 জন গডেটক গাঁৱৰ ৰাজ্য সমবেত কৰিবলৈ দায়িত্ব দিয়ে। তেনে প্ৰক্ৰিয়াৰে সমাজৰ যিকোনো সমস্যা সমাধান কৰা হয়। সাঁওতালসকলৰ সমাজ পিতৃপ্ৰধান। তেওঁলোকৰ প্ৰধান জীৱিকা কৃষি। সাৰুৱা কৃষিভূমিৰ সন্ধানত তেওঁলোকৰ বাসস্থান সলাই ফুৰা দৃষ্টিগোচৰ হয়। সাঁওতালসকলৰ 12টা গোত্ৰ আছে, যেনে মুৰ্মু, হেমব্ৰম, কিম্বু, বেচৰা, টুডু, চৰেন, ৰাস্কে, হাসদা, মাৰ্ডি, চুৰে, পাউৰীয়া আৰু বেদেয়া। প্ৰতিটো গোত্ৰৰে উপগোত্ৰ আছে, যেনে মুৰ্মুৰ উপগোত্ৰ ঠাকুৰ, কিস্কুৰ উপগোত্ৰ ৰাপাচ আদি। সাঁওতাল মহিলাসকলৰ প্ৰধান সাজপাৰ হ'ল লুংগি পাঞ্চি, পাঞ্চি পাৰহাৰ। সাঁওতালী ভাষাত সাজপাৰক হুৰহ বান্দে বোলে। মহিলাসকলে ওপৰ অংশত পৰিধান কৰা বস্ত্ৰখন পাঞ্চি আৰু তলফালে পিন্ধা বস্ত্ৰখনক পাৰহাৰ হাণ্ড অৰ্থাৎ লুংগি বোলে। পুৰুষসকলে পৰিধান কৰা প্ৰধান সাজপাৰ হ'ল পাঞ্চি। বিবাহ উৎসৱত সাঁওতাল পুৰুষসকলে ধুতি পৰিধান কৰে আৰু কইনাই পৰিধান কৰা হালধি সনা কাপোৰখনক সিন্দুৰ খান্দি বোলা হয়। বিয়াত দৰা হালধি সনা চাদৰ আৰু বগা কাপোৰৰ তদ্ৰবা অৰ্থাৎ টুপি পিন্ধে। প্ৰধান উৎসৱ হ'ল বাহ্য আৰু চহৰাই। গীত নৃত্যসমূহৰ ভিতৰত হ'ল দং নৃত্য, দং গীত, লাংগৰে নৃত্য, লাগৰে গীত, চহৰাই, বাহাগীত আদি। গীত নৃত্যৰ ব্যৱহাৰ কৰা বাদ্যসমূহ হ'ল তামাক, তুমদা, কৰতাল, ঢোল আদি। বিবাহ উৎসৱত কাঁহৰ পাত্ৰ, থাল, বাতি, লোটা ব্যৱহাৰ কৰে। তিৰোতাসকলে ৰূপৰ আ অলংকাৰ ব্যৱহাৰ কৰে।